প্রিয় বন্ধুসকল, আপোনালোকৰ বাবে এটা অতিকৈ ডাঙৰ খবৰ। 1 এপ্ৰিল 2024ৰ পৰা পোষ্ট অফিচৰ সকলো নিয়ম বদলি হ'ল। আপুনি যদি পোষ্ট অফিচত ইনভেষ্ট কৰিছে নতুবা পোষ্ট অফিচত ইনভেষ্ট কৰিম বুলি ভাবি আছে, তেনেহ'লে এই ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাব। প্ৰিয় বন্ধুসকল, প্ৰতি বছৰে 3 মাহৰ মূৰে মূৰে পোষ্ট অফিচৰ সকলো নিয়ম আৰু ৰুলছবোৰ সলনি হয়, লগতে ইয়াৰ ইণ্টাৰেষ্ট ৰেটো সলনি হয়। যিহেতুকে 2024 চনৰ ফাৰ্ষ্ট কোৱাৰ্টাৰ 1 জানুৱাৰীৰ পৰা 31 মাৰ্চলৈকে প্ৰথম কোৱাৰ্টাৰ চলি আছিল আৰু বৰ্তমান 1 এপ্ৰিলৰ পৰা 2nd কোৱাৰ্টাৰ আৰম্ভ হৈ গৈছে। সেয়েহে পোষ্ট অফিচৰ আটাইবোৰ স্কীমৰে ইণ্টাৰেষ্ট ৰেট ৰিভাইজ কৰা হৈছে। তেনেহ'লে প্ৰিয় বন্ধুসকল, এতিয়া জানো হওক পোষ্ট অফিচৰ বিভিন্ন স্কীমৰ 2024 চনৰ দ্বিতীয় কোৱাৰ্টাৰত কোনটো স্কীমৰ ইণ্টাৰেষ্ট ৰেট বাঢ়িছে নতুবা কমিছে, বা কোনটো স্কীমৰ ইণ্টাৰেষ্ট ৰেট কমাও নাই বঢ়াও নাই। প্ৰথমতে জানো আহক চিম্পল ছেভিং একাউণ্টৰ বিষয়ে। যিটো স্কীমৰ জৰিয়তে আমি টকা যেতিয়াই ইচ্ছা ডিপজিট কৰিব পাৰোঁ আৰু যেতিয়াই ইচ্ছা উইথড্ৰ কৰিব পাৰোঁ। বন্ধুসকল, এই স্কীমটোত লাষ্ট কোৱাৰ্টাৰটোতো 4% ইণ্টাৰেষ্ট দিয়া হৈছিল, ইয়াৰ কোনো ধৰণৰ চেঞ্জ কৰা নাই, বৰ্তমানো 4% থোৱা হৈছে। অৰ্থাৎ এই স্কীমত যদি আপোনালোকে 1 লাখ টকা ইনভেষ্ট কৰে, তেনেহ'লে মেচিউৰিটিৰ সময়ত 1,04,000 ইণ্টাৰেষ্টৰ সৈতে লাভ কৰিব। তেনেহ'লে প্ৰিয় বন্ধুসকল, এতিয়া জানো আহক পোষ্ট অফিচৰ FD অৰ্থাৎ TD একাউণ্ট খুলিলে আপোনালোকে কিমান ইণ্টাৰেষ্ট লাভ কৰিব। প্ৰিয় বন্ধুসকল, আপোনালোকে যদি পোষ্ট অফিচত 1 বছৰৰ কাৰণে FD অৰ্থাৎ টাৰ্ম ডিপজিট কৰে, তেনেহ'লে 6.9% ইণ্টাৰেষ্ট লাভ কৰিব। অৰ্থাৎ 1 বছৰৰ কাৰণে যদি আপুনি 1 লাখ টকা ইনভেষ্ট কৰে, তেনেহ'লে 1,07,080 টকা লাভ কৰিব। আৰু যদিহে 2nd কোৱাৰ্টাৰত আপোনালোকে 2 বছৰৰ কাৰণে FD অৰ্থাৎ TD একাউণ্ট খোলে, তেনেহ'লে ইণ্টাৰেষ্ট লাভ কৰিব 7%, অৰ্থাৎ মেচিউৰিটিৰ সময়ত আপোনালোকে লাভ কৰিব 1,14,371 টকা। আৰু যদিহে আপোনালোকে 2nd কোৱাৰ্টাৰত অৰ্থাৎ 1 এপ্ৰিল মাহৰ পৰা 3 বছৰৰ কাৰণে FD একাউণ্ট খোলে, তেনেহ'লে ইণ্টাৰেষ্ট লাভ কৰিব 7.1%। অৰ্থাৎ আপোনালোকে যদি 1 লাখ টকা এটা 3 বছৰৰ কাৰণে FD কৰে, তেনেহ'লে মেচিউৰিটিৰ সময়ত আপুনি লাভ কৰিব 1,23,558 টকা। আৰু যদিহে এই 1 এপ্ৰিল মাহৰ পৰাই আপোনালোকে এটা FD খোলে 5 বছৰৰ কাৰণে, তেনেহ'লে ইণ্টাৰেষ্ট লাভ কৰিব 7.5%। অৰ্থাৎ 1 লাখ টকা এটা যদি 5 বছৰৰ কাৰণে আপুনি FD কৰে, তেনেহ'লে আপুনি মেচিউৰিটিৰ সময়ত লাভ কৰিব 1,38,568 টকা। তেনেহ'লে প্ৰিয় বন্ধুসকল, এতিয়া জানো আহক পোষ্ট অফিচৰ RD অৰ্থাৎ ৰেকাৰিং ডিপজিটৰ বিষয়ে। প্ৰিয় বন্ধুসকল, আপোনালোকে নিশ্চয় জানে পোষ্ট অফিচত যদি আমি RD অৰ্থাৎ ৰেকাৰিং ডিপজিট খোলোঁ, তেনেহ'লে প্ৰতি মাহে আমি মিনিমাম যিকোনো এটা এমাউণ্ট আমি ডিপজিট কৰিব পাৰোঁ। প্ৰিয় বন্ধুসকল, বৰ্তমান RD একাউণ্টত ইণ্টাৰেষ্ট ৰেট চলি আছে 6.7%। অৰ্থাৎ প্ৰতি মাহে যদি আপুনি মাত্ৰ 1,000 টকাৰ পৰা ইনভেষ্ট কৰে, তেনেহ'লে মেচিউৰিটিৰ সময়ত আপুনি লাভ কৰিব 71,365 টকা। প্ৰিয় বন্ধুসকল, এতিয়া জানো হওক পোষ্ট অফিচৰ MIS স্কীম অৰ্থাৎ মান্থলি ইনকাম স্কীমৰ বিষয়ে। বন্ধুসকল, MIS স্কীমো হৈছে 5 বছৰীয়া স্কীম য'ত আপোনালোকে এটা এমাউণ্ট ডিপজিট কৰাৰ পিছত মান্থলি আপুনি ইনকাম লাভ কৰি থাকিবলৈ সক্ষম হ'ব। প্ৰিয় বন্ধুসকল, বৰ্তমান MIS স্কীমত ইণ্টাৰেষ্ট ৰেট চলি আছে 7.4%। অৰ্থাৎ আপোনালোকে যদি 1 লাখ টকা এটা MIS স্কীমত ডিপজিট কৰে, তেনেহ'লে মেচিউৰিটিৰ সময়ত আপোনালোকে লাভ কৰিব 1,37,000 টকা। প্ৰিয় বন্ধুসকল, এতিয়া জানো হওক পোষ্ট অফিচৰ ছিনিয়ৰ চিটিজেন ছেভিং চাৰ্টিফিকেটৰ বিষয়ে। প্ৰিয় বন্ধুসকল, পোষ্ট অফিচৰ ছিনিয়ৰ চিটিজেন ছেভিং চাৰ্টিফিকেট স্কীমটো হৈছে 5 বছৰ। ইয়াতেও আপোনালোকে 5 বছৰৰ কাৰণে ইনভেষ্ট কৰিব লাগিব, য'ত আপোনালোকে ইণ্টাৰেষ্ট লাভ কৰিব 8.2%। প্ৰিয় বন্ধুসকল, আপোনালোকে মনত ৰাখিব ইয়াৰ ইণ্টাৰেষ্ট ৰেট প্ৰতি 3 মাহৰ মূৰে মূৰে কেলকুলেট কৰা হয়। ছিনিয়ৰ চিটিজেন ছেভিং চাৰ্টিফিকেটত আপোনালোকে যদি 5 বছৰৰ বাবে 1 লাখ টকা এটা ইনভেষ্ট কৰে, তেনেহ'লে আপোনালোকে মেচিউৰিটিৰ সময়ত লাভ কৰিব 1,41,000 টকালৈ। প্ৰিয় বন্ধুসকল, এতিয়া জানো হওক পোষ্ট অফিচৰ NSC একাউণ্ট অৰ্থাৎ নেশ্যনেল ছেভিং চাৰ্টিফিকেটৰ বিষয়ে। বন্ধুসকল, NSC অৰ্থাৎ নেশ্যনেল ছেভিং চাৰ্টিফিকেটো হৈছে 5 বছৰীয়া এটা স্কীম য'ত আপোনালোকে বৰ্তমান ইণ্টাৰেষ্ট লাভ কৰিব 7.7%। অৰ্থাৎ NSC স্কীমত যদি আপুনি বৰ্তমান সময়ত 1 লাখ টকা এটা ইনভেষ্ট কৰে, তেনেহ'লে মেচিউৰিটিৰ সময়ত আপুনি লাভ কৰিব 1,44,900 টকা। প্ৰিয় বন্ধুসকল, এতিয়া জানো হওক পোষ্ট অফিচৰ এনেকুৱা এটা স্কীম য'ত আপোনালোকে টকা ইনভেষ্ট কৰিলে টকাখিনি ডাবল হৈ যায়, যাক কোৱা হয় KVP একাউণ্ট অৰ্থাৎ কিষাণ বিকাশ পত্ৰ। বন্ধুসকল, এই কিষাণ বিকাশ পত্ৰত বৰ্তমান ইণ্টাৰেষ্ট ৰেট চলি আছে 7.5%। অৰ্থাৎ 1 এপ্ৰিলৰ পৰা 6 জুন মাহলৈকে এই কিষাণ বিকাশ পত্ৰত 1 লাখ টকা এটা যদি আপোনালোকে ইনভেষ্ট কৰে, তেনেহ'লে 9 বছৰৰ 7 মাহৰ ভিতৰত আপোনালোকৰ টকাখিনি ডাবল হৈ যাব। 1 লাখ টকা ইনভেষ্ট কৰিলে 2 লাখ টকা হ'ব, 2 লাখ টকা ইনভেষ্ট কৰিলে 4 লাখ টকা হৈ যাব। প্ৰিয় বন্ধুসকল, এতিয়া জানো হওক পোষ্ট অফিচৰ PPF অৰ্থাৎ পাব্লিক প্ৰভিডেণ্ট ফাণ্ডৰ বিষয়ে। প্ৰিয় বন্ধুসকল, যিসকল লোকে টেক্সৰ বেনিফিট লাভ কৰিব বিচাৰিছে, তেনেহ'লে PPF একাউণ্টত যদি ইনভেষ্ট কৰে, তেখেতসকলে Section 80C-ৰ জৰিয়তে টেক্সৰ বেনিফিট লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰিয় বন্ধুসকল, এই স্কীমটো 15 বছৰীয়া স্কীম, ইয়াত বৰ্তমান ইণ্টাৰেষ্ট ৰেট চলি আছে 7.1%। বন্ধুসকল, এই স্কীমৰ জৰিয়তে আপোনালোকে বছৰত মেক্সিমাম 1.5 লাখ টকালৈ ইনভেষ্ট কৰিব পাৰিব।
বন্ধুসকল, এই পাব্লিক প্ৰভিডেণ্ট ফাণ্ডৰ জৰিয়তে আপোনালোকে প্ৰতি মাহে যদি 1000 টকা কৰি ইনভেষ্ট কৰে তেনেহ'লে মেচিউৰিটিৰ সময়ত লাভ কৰিব 3,15,572 টকা। প্ৰিয় বন্ধুসকল, এতিয়া জানো হওক পোষ্ট অফিচৰ আটাইতকৈ জনপ্ৰিয় আঁচনি সুকন্যা সমৃদ্ধি যোজনাৰ বিষয়ে। এই স্কীমৰ জৰিয়তে 1 বছৰৰ পৰা 10 বছৰীয়া কন্যা সন্তানৰ নামত একাউণ্ট খোলা হয়। এই স্কীমত মাত্ৰ 15 বছৰৰ বাবে আপুনি ডিপ'জিট কৰিব লাগে। বন্ধুসকল, এই স্কীমৰ বৰ্তমান ইণ্টাৰেষ্ট ৰেট চলি আছে 8.2%। এই স্কীমৰ জৰিয়তে যদি আপোনালোকে প্ৰতি মাহে মাত্ৰ 5,000 টকা কৰি ইনভেষ্ট কৰে তেনেহ'লে মেচিউৰিটিৰ সময়ত আপুনি লাভ কৰিব 29,37,000 টকা। অৰ্থাৎ আপোনাৰ কন্যা সন্তানটোৰ যেতিয়া 15 বছৰ বয়স হ'ব তেতিয়া আপুনি লাভ কৰিব 29,37,000 টকা, যাৰ জৰিয়তে আপোনাৰ কন্যা সন্তানটো কোনো ধৰণৰ সমস্যা নোহোৱাকৈ উচ্চ শিক্ষাৰে শিক্ষিত কৰিব পাৰিব। লগতে এই টকাখিনি আপোনাৰ বিবাহৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰিব পাৰিব। প্ৰিয় বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে পোষ্ট অফিচৰ বিভিন্ন আঁচনিবোৰৰ 2024 চনৰ এপ্ৰিল মাহত চেঞ্জ হোৱা ৰুলছ ৰেগুলেশ্যন লগতে ইয়াৰ নতুন ইণ্টাৰেষ্ট ৰেটৰ বিষয়ে জনাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে আপোনাৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। লগতে আপুনি কোনটো স্কীমত এপ্লাই কৰিব আৰু কোনটো স্কীমৰ ইণ্টাৰেষ্ট ৰেট আপুনি ভাল পাইছে মোক কমেণ্ট কৰি জনাবলৈ একেবাৰে নপঢ়িব। আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে আপুনি মোৰ চেনেলটোত ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো টিপি ন'টিফিকেশ্যন অন কৰি ল'ব। পুনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ।